বীরগণ দৈত্যরাজ এই কমার মোরে দুঃখর কাহিনী চক্ষুর সন্মুখতে দেখিছ দৈত্যৰ বিলয় মানৱৰ সমে যুদ্ধ কৰি দৈত্যৰ বিজয় পতাকা উৰুৱাবলৈ কতবাৰ চেষ্টা কৰিলো কিন্তু সেই আকৌ মোৰ নহল পূৰণ নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোকে কৰি পৰাজয় ভাবিছিলো জগতৰ এক ক্ষত্ৰিয়ধীশ্বৰ হম বুলি কিন্তু এই আকৌ মোৰ নহল পূৰণ সেনাপতি বিষতে চিন্তা করার প্রয়োজন নাই পুনর্বার আক্রমণ করি ধুলির ঘাট করিবে মারবার জন্ম দৈত্যরাজ বারে বারে পরাজয় নহও আমি থাকুতে জীবিত হেই সিংহকে তুবীর কিয় বাৰু চিন্তা কৰে আপুনি অকাৰণে এদিন নহয় এদিন পৰাজয় হ'ব এই দৈত্যৰ হাতে চিন্তা পৰিহাৰ কৰক দৈত্যৰাজ সেনাপতি থাকুতে জীবিত এই কালজিত বীর নোৱাৰে ৰুধিব মানৱে দৈত্যৰ পৰাক্ৰম চলে বলে কিংবা কৌশলে কৰি হলেও এই মানৱক পৰাজিত কৰিম ধন্য ধন্য বীৰগণ সন্তোষিত হলো তোমালোকৰ বীৰচিত বাণীত দেখুৱা বীৰগণ মানৱক আমি কিদৰে কৰিম পৰাজয় দৈত্যৰাজ সেনাপতি প্ৰজাপতি ব্ৰহ্মাক দুষ্ট কৰি মনোমতবৰ লাভ কৰিলে মানৱৰ পৰাজয় নিশ্চয় হ'ব দৈত্যৰাজ অস্যতে কথা প্ৰকাশিলা অচিৰেই জন্মই তপস্যাৰ হেতু এখন তপস্যাৰে তুষ্ট কৰি দেৱ প্ৰজাপতি লম্বই মনোমতবৰ মই ঘূৰি নহা পৰ্যন্ত এই দণ্ডুচ ৰাজ্যৰ সকলো ভাৰ তোমালোকৰ ওপৰতে কৰিলো অৰ্পণ দৈত্যৰাজ ৰাজ্যৰ কাৰণে আপুনি অলপ চিন্তা নকৰিব আপোনাৰ যি উদ্দেশ্য আছে তাৰ বাবে আপুনি হক অগ্ৰহণ তেন্তে আজিলৈ সভাই মাজতে ভংগ কৰা হ'ল
প্রজাপতি কমললোচন জয়তি কমলপতি দুঃখ বিমোচন ত্রিভুবন বিজয় মূর বরই সাহই হেহি হেতু আরাধিসু দেব প্রজাপতি। হে প্রজাপতি, দেখা দিয়া এই অধমক, তুষ্ট হুয়া এই নিকিনার পতি। উঠা দৈত্যেশ্বৰ, তুষ্ট মই তোমাৰ ভক্তি। কিন্তু ৰাজন, যি বৰ তুমি কৰিছা কামনা, সেই বৰ অতিকে দুৰ্লভ। গতিকে অন্য বৰ মাগা। হে প্রজাপতি, অন্য বরের মরে নাই প্রয়োজন। ত্রিভুবন জয় করি এক সত্যি রচা হওয়া কামনা মনরে। গতিকে সেই বরকে মুখ করক প্রদান। তোমাৰ ইচ্ছাই পূৰণ হওক। এই আলোৱা মহাহুল, এই হুলেৰে তুমি ত্ৰিভুৱন জয় লাভ কৰিব পাৰিবা। কিন্তু ৰাজন, ব্ৰহ্মচাৰী পুৰুষৰ সৈতে নকৰিবা যুদ্ধ। যদি মোৰ বাক্য কৰা লংঘন, তোমাৰ পতন হ'ব জানিবা নিশ্চয়। প্রভু ভাগ্যরে বলে রে লোভিল এই মহাবল। যাও যাও এবে নিজ রাজ্য লই।